নমস্কাৰ, মই অপূৰ্ব সকলোকে দৃষ্টিতালৈ স্বাগত কৰিছোঁ আৰু কোৱাৰ সম্ভাষণেই আৰম্ভ কৰিবলৈ লৈছোঁ আজিৰ দিনটোৰ ৰাতিফল। আজি হ'ল 30 মে 2024 বৃহস্পতিবাৰ, অসমীয়া ৰাখে আজি জেঠৰ 16 দিন। আজি সূৰ্যোদয় পুৱা 4:35 আৰু সূৰ্যাস্ত সন্ধিয়া 6:04। আজি তিথি হ'ল কৃষ্ণা সপ্তমী তিথি, নক্ষত্ৰ হ'ব ধনিষ্ঠ নক্ষত্ৰ, যোগ বৈদিতি পৰাংব। আৰু জন্ম যদি অৰ্থাৎ কোনো শিশুৰ যদি আজি জন্ম হয় তেওঁৰ ৰাশি হ'ব কুম্ভ ৰাশি আৰু আদ্য ঋতু হ'লে আজি হ'ব সাদিনীয়া শুভ কাৰ্য। বন্ধুসকল, ৰাশিফলৰ ভিডিঅ' আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ এটা সৰু অনুৰোধ, আৰু সেয়া হ'ল যদি আপোনালোকে মোক ফেচবুকত চাইছে তেনেহ'লে পেজটো ফ'ল' কৰিব, আৰু যদি ইউটিউবত চাইছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো বজাই ৰাখিব, যাতে অনাগত দিনৰ আমাৰ এষ্ট্ৰলজি সম্পৰ্কে ভিডিঅ'সমূহ আপুনি সহজে পায়। আৰু আমাৰ ভিডিঅ' যদি ভাল লাগে তেনেহ'লে লাইক কৰিব আৰু বিভিন্নজনলৈ শ্বেয়াৰ কৰি উপকৃত কৰিব আমাকো। বন্ধুসকল, 12টা ৰাশি আছে, সেই ৰাশিকেইটা আজিৰ দিনটোত কেনেকৈ যাব বা কেনেকুৱা হ'ব সেই ৰাশিৰ ব্যক্তিৰ বাবে গোটেই কথাখিনি আপোনালোকক ক'ম, গতিকে ভিডিঅ'টো আপুনি শেষলৈকে চাব। যদি আপোনাৰ মেঘ ৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটো যথেষ্ট ভাল দিন, পৰিয়ালৰ লগত ভাল সম্পৰ্ক থাকিব, পিতৃ মাতৃৰ স্বাস্থ্য উন্নত থাকিব, আৰু যিসকলৰ সাংসাৰিক জীৱন আছে তেওঁলোকৰ কাৰণে আজিৰ দিনটো যথেষ্ট ভাল দিন, আৰু নতুন কাম যদি আৰম্ভ কৰিম বুলি ভাবিছে তেনেহ'লে বিনা দ্বিধাই আজি কৰিব পাৰে। যদি আপোনাৰ বিষ ৰাখি তেনেহ'লে আজিৰ দিনটো শৰীৰতকৈ বেছি কষ্ট হ'ব, সকলো ডাঙৰ ডাঙৰ দায়িত্ব আপুনি মূৰ পাতি ল'বলগীয়া হ'ব পাৰে, গতিকে যিকোনো তাৰ সিদ্ধান্ত লওঁতে আপুনি অলপ সাৱধান হ'ব, আৰ্থিক দিশটোত অলপ চাই চিতি খা খৰচ কৰিব, নতুন কাম আৰম্ভণি নকৰিব। যদি আপোনাৰ মিথুন ৰাখি তেনেহ'লে আজিৰ দিনটো আপোনাৰ কাৰণে মান সন্মান প্ৰাপ্তিৰ যুগ থাকে, ব্যৱসায়ত উন্নতি, কৰ্মস্থানত পদোন্নতি আৰু ওপৰ বৰ্ষৰ লগত অৰ্থাৎ তেওঁলোকৰ লগত সু সম্পৰ্ক আজি ভাল হ'ব, মানে সম্পৰ্ক তেওঁলোকৰ লগত ভাল হ'ব। আজিৰ দিনটো নতুন কাম যদি আৰম্ভ কৰিম বুলি ভাবিছে তেনেহ'লে বিনা দ্বিধাই কৰিব পাৰে। যদি আপোনাৰ কৰ্কট ৰাশি তেনেহ'লে আজিৰ দিনটো আপোনাৰ কাৰণে ভাল দিন, আৰ্থিক দিশ ভাল, স্বাস্থ্যৰ ভাল, শিক্ষাৰ্থীসকলৰ কাৰণে আজি উত্তম দিন, যদি আপুনি ফুৰিম বুলি ভাবিছে তেনেহ'লে আজিৰ দিনটো আপোনাৰ কাৰণে ভাল হ'ব, নতুন কাম আৰম্ভণি কৰিম বুলি যদি ভাবিছে তেনেহ'লে আজিৰ দিনটো আপুনি বিনা দ্বিধাই কৰিব পাৰে। যদি আপোনাৰ সিংহ ৰাখি তেনেহ'লে আজিৰ দিনটো আপোনাৰ ক্ষেত্ৰত পজিটিভ হয়, প্ৰপাৰ্টি সম্পৰ্কীয় কামবিলাক যদি আপুনি কৰিম বুলি ভাবিছে তেনেহ'লে আজিৰ দিনটো উত্তম দিন, বেংকৰ লগত জড়িত কামবিলাকে আপোনাক সকাহ দিব, আজিৰ দিনটো আপোনাৰ কাৰণে ভাল, আৰু স্বাস্থ্যৰ ক্ষেত্ৰতো আপোনাৰ উন্নত যুগ, নতুন কাম যদি আৰম্ভ কৰিম বুলি ভাবিছে তেনেহ'লে বিনা দ্বিধাই আজি কৰিব পাৰে। যদি আপোনাৰ কন্যা ৰাখি তেনেহ'লে আজি আপুনি পইচা পাতিৰ ক্ষেত্ৰত সাৱধান হ'ব, খৰচ আপোনাৰ বহুত বেছি হ'ব, অৰ্থাৎ অভাৱৰ খৰচবিলাক কমাবলৈ যত্ন কৰিব, আপোনাৰ এলাহ ভাৱটো আজিৰ পৰা দূৰ কৰিব লাগিব, তেতিয়াহে আপোনাৰ কাৰণে ভাল হ'ব, আৰু নতুন কাম আপুনি কোনো ক্ষেত্ৰতে আজি আৰম্ভ নকৰিব, গতানুগতিক কামবিলাক আপুনি কৰিব পাৰে আৰু আপোনাৰ স্বাস্থ্যত অলপ যতন ল'ব। যদি আপোনাৰ তুলা ৰাখি আপুনি অলপ সাৱধানে চলিব, স্বাস্থ্যৰ ক্ষেত্ৰত অলপ সাৱধান হ'ব, আপোনাৰ ক্ষেত্ৰত আন মানুহৰ পৰোচনাতে হওক আপোনাৰ লোকচান হোৱাৰ সম্ভাৱনা আছে, গতিকে আন মানুহৰ সকলো কথা আপুনি বিশ্বাস আদি নকৰিব, অৰ্থাৎ আপোনাক চলনা কৰিব পাৰে, নতুন কাম আৰম্ভণি কৰিম বুলি যদি ভাবিছে তেনেহ'লে আদি নকৰাই ভাল। যদি আপোনাৰ বৃশ্চিক ৰাখি তেনেহ'লে আজি আপুনি কিছু ক্ষেত্ৰত সাৱধান হ'ব লাগিব, বিশেষকৈ সম্বন্ধৰ ক্ষেত্ৰত, ঠিক তেনেকৈ আপুনি ব্যৱসায় সংক্ৰান্তত যদি কাম কৰি আছে তেনেহ'লে আপুনি ব্যৱসায়িক দিশতো অলপ সাৱধান হ'ব লাগিব, পইচা অভাৱত খৰচ হোৱাৰ যোগ থাকে, আপুনি আন মানুহৰ অৰ্থাৎ জ্যেষ্ঠজনৰ পৰামৰ্শ ল'লে আজি সুফল লাভ কৰিব। যদি আপোনাৰ ধনুৰাশি হয় তেনেহ'লে আপুনি স্বাস্থ্যৰ অলপ যতন ল'ব লাগিব, আজিৰ দিনটো আপোনাৰ কাৰণে স্বাস্থ্যৰ বৰ উন্নত নাযাব, বিশেষকৈ বুকুৰ লগত জড়িত অৰ্থাৎ কফ কাহ এইবিলাক কাহ বা বুকুৰ ধপধপনি এইবিলাকে আপোনাক টেনশ্যন দিব গোটেই দিনটো, নতুন কাম আপুনি একেবাৰে আৰম্ভ নকৰিব আজিৰ দিনটোত, কোনো মানুহক কথাও নিদিব, আপোনাৰ লোকচান হ'ব। আৰু যদি আপোনাৰ মকৰ ৰাশি হয় আপোনাৰ কষ্টবিলাক দুগুণ হ'ব কিন্তু আপোনাৰ লাভ হ'ব, আৰ্থিক দিশটো যথেষ্ট ভাল হ'ব আজিৰ দিনটোত, কষ্ট বেছি হ'ব, আপোনাৰ মনৰ অস্থিৰতাখিনি আপুনি দূৰ কৰিবলৈ যত্ন কৰক, সৰু সৰু কথাবিলাকে আপোনাক কিন্তু বৰ আঘাত দি থাকিব আজি,
যদি আপনার কুম্ভ রাশি হয় তেনেহলে আজি অপেক্ষা করার দিন। আজি একদিনে কোনো কাম এটা আপনার সম্ভবপর নহব। আপনি যি কামে আজি আরম্ভ নকরক আপনার আজি বড় সঠিকভাবে না যাব, অর্থাৎ আপনি অপেক্ষা করার সময়। স্বাস্থ্য ভালো থাকিব আর পিতৃ মাতৃ লগত সু সম্পর্ক আপনার ভালো থাকিব, বা আপনার সন্তানের ক্ষেত্রে খুব আপনার সম্বন্ধ ভালো থাকিব। যদি আপনার মীন রাশি হয় তেনেহলে আপনি নিজের জীবনযাত্রা খুব সুন্দর আজি ভাল একটা আপনি সম্মান পাব, মান মর্যাদা পাব। উপর বিষয়ববীয় বা বছরপরা হোক বা উপর মহলের আপনার সু সম্পর্ক ভাল হব, আর্থিক উন্নতির যুগ থাকে আর হঠাৎ আপনি পয়সা পয়ার যুগ থাকে, হয়তো কোনো পাবল পয়সা পাবল হয়তো পাব পারে আর আপনার আজির দিনটা ভাল হব। বন্ধুসকল, এয়াই আছিল আজির দিনটির রাশিফল।